Hello everyone, welcome to Zuri's World. আজি মই তোমালোকক দশম শ্ৰেণীৰ দ্য মিডনাইট ভিজিটৰ নামৰ পাঠটো লাইন বাই লাইন এক্সপ্লেনেশ্যন কৰি দিম। তাৰ আগতে এটা কথা জানো আহাচোন, ভিজিটৰ মানে দৰ্শনাৰ্থী বা মানে কোনোবা মানুহ যি আহে হয় না ভিজিট কৰিবলৈ। মিডনাইট মানে মাজৰাতি অহা কোনোবা অতিথি বা ভিজিটৰ বা দৰ্শনাৰ্থী। আমি অসমীয়াত এষাৰ প্ৰভাৱ আছে যিটো নেকি আমি কওঁ যে কি সন্ধ্যাৰ অতিথি সাক্ষাৎ দামোদৰ হয়নে? আৰু যদি সেই অতিথিয়ে মাজৰাতি আহিবলৈ হয় তেওঁ বিপদত পৰি আহিব লাগিব, নহ'লে বা তেওঁ কিবা বিয়া উদ্দেশ্যৰে আহিব লাগিব, নহয় জানো? ঠিক আমি আজি তেনে এজন মানুহৰ বিষয়ে পঢ়িবলৈ গৈ আছোঁ। এই কাহিনীটো এজন ৰাইটাৰে বৰ ধুনীয়াকৈ বৰ্ণনা কৰিছে, যি নেকি য'ত নেকি ছাছপেন্স আছে, থ্ৰিল আছে, সকলোবিলাকে আমি পাঠটো পঢ়াৰ মাজত আমি উপলব্ধি কৰিব পাৰিম, বুজিব পাৰিম। তাৰ আগতে আৰু এটা কথা জানি থওঁ যে যিহেতু চিক্ৰেট এজেণ্ট বুলি ক'লে কোনো এজেণ্টবিলাক কি হয়, মেণ্টেলি বহুত ষ্ট্ৰং হয়, ইণ্টেলিজেণ্ট হয়নে? বহুত বুদ্ধি মানে সম্পন্ন হয় তেওঁলোকে, বা তেওঁলোক স্মাৰ্ট হয়, এনেকুৱা নিচিনা আমাৰ এটা সচৰাচৰ ধাৰণা আছে। কাৰণ স্মাৰ্ট হ'লে তেওঁলোক সতৰ্ক হ'ব লাগিব, প্ৰতিটো মুহূৰ্ততে তেওঁলোকে সজাগ হ'ব লাগিব, নহয় জানো? ঠিক তেনেকুৱা এটা কাহিনী আমি পঢ়িবলৈ গৈ আছোঁ, যি নেকি এজন য়ং ৰোমান্টিক ৰাইটাৰ তাৰ নামৰ এজন ব্যক্তিয়ে এই কাহিনীটো লিখিছে। আহাচোন চাওঁ কাহিনীটো কি। Oswald did not fit any description of a secret agent Fowler had ever read. Following him down in the musty corridor of the gloomy French hotel where Oswald had a room, Fowler felt let down. It was a small room on the 6th and top floor, and scarcely a setting for a romantic adventure. So, কি হৈছে, ফাউলাৰে ইমান দিনে যিটো এজন চিক্ৰেট এজেণ্টৰ বিষয়ে জানি আহিছে বা পঢ়ি আহিছে, মানে কেনেকুৱা ধৰণৰ হয় ধৰা, তেওঁ সেই সকলোবিলাক চৰিত্ৰৰ লগত একচুৱেলি যিজন আমাৰ অচেবল নামৰ যিজন চিক্ৰেট এজেণ্টৰ কথা ক'বলৈ গৈ আছে, তেওঁৰ কোনো চৰিত্ৰ খাপেই নাখায় একচুৱেলি। আৰু তেওঁলোকে কি হৈছে, সেয়ে তেওঁ সাক্ষাৎকাৰ ল'বলৈ আহি বা কথা পাতিবলৈ এপইণ্টমেণ্ট লৈ আহি অচেবলৰ ওচৰলৈ আহিছে, ফাউলাৰ নামৰ এজন য়ং ৰাইটাৰ। আৰু তেওঁ কি কৰিছে, সেই লিখকজনৰ আচলতে তেওঁ লিখিবৰ কাৰণে এটা বিষয় তেওঁ ভাবিছিলে যে এটা ইণ্টাৰেষ্টিং, এটা থ্ৰিলিং বা খুব মানে ভাল লগা ৰহস্যজনক কিবা এটা যেন বিষয় পাব অচেবলৰ ওচৰলৈ গ'লে, যাৰ পটভূমিত তেওঁ কোনো গল্প লিখিব পাৰিব। আৰু সেয়ে অচেবলৰ পৰা এপইণ্টমেণ্ট লৈ কি হৈছে, তেওঁ অচেবলৰ পিছে পিছে তেওঁৰ সেই গৈ আছিলে ফ্ৰান্সৰ হোটেলখনলৈ, য'ত নেকি অচেবলৰ এটা ৰুম আছে। আৰু সেই যে গলিটোৱেদি গৈ আছিল, সেই হোটেলখনৰ টপ ফ্ল'ৰত অৰ্থাৎ 6th ফ্ল'ৰত তেওঁ থকা এটা মানে সৰু ৰুমলৈ গৈ আছিলে। কিন্তু সেই গোটেই পৰিৱেশটোৰ একচুৱেলি ফাউলাৰ নামৰ সেই ৰাইটাৰজনৰ অকণো ভাল লগা নাছিলে। আৰু তেওঁ যিটো কল্পনা কৰিছিলে যে এজন চিক্ৰেট এজেণ্ট এনেকুৱা হ'ব, এটা কাহিনীৰ পটভূমি বেলেগ হ'ব, মানুহজন দেখাত বেলেগ হ'ব, এনেকৈ বহুত ধৰণৰ তেওঁ কল্পনা কৰি লৈ গৈছিল। কিন্তু তেওঁ সেই ভবাৰ দৰে তেওঁ একোটাত সেই পৰিৱেশ তেওঁ পোৱা নাছিলে। Oswald was for one thing fat, very fat, and then there was his accent. Though he spoke French and German possibly, he had never altogether lost the American accent he had brought to Paris from Boston 20 years ago. So, কি হৈছে, অচেবল প্ৰথম দৃষ্টিতে এজন শকত মানুহ আছিলে, যিটো মানে চিক্ৰেট এজেণ্টৰ বুলি ক'লে ফিজিকেলি যিটো ফিট বুলি ভবা হয় বা ইণ্টেলিজেণ্ট বুলি ভবা হয়, সেই কোনো গুণৰ লগতে তেওঁৰ অচেবলৰ মিল নাছিলে। আৰু দ্বিতীয়টো হৈছে কি, তেওঁ যে প্ৰনাউন্স কৰা মানে উচ্চাৰণ ভংগীটো আচলতে, যদিও তেওঁ 20 বছৰ আগতে আমেৰিকাৰ বষ্টনৰ পৰা তেওঁ পেৰিছলৈ গুচি আহিছিলে আৰু তেওঁ ফ্ৰেঞ্চ বা জাৰ্মান ভাষা কৈছিলে, তথাপিও তেওঁৰ কথাত মানে আমেৰিকান এক্সেণ্টটো থাকি গৈছিলে, তেওঁৰ প্ৰকাশ উচ্চাৰণ শৈলীত তেওঁ আমেৰিকান সেই এক্সেণ্টটো আছিলেই। You are disappointed, Oswald wheezily over his soldier. You were told that I was a secret agent, a spy, dealing in espionage and danger. You wish to meet me because you are a writer, young and romantic. You envisioned mysterious figures in the night and the crack of pistol, drugs in the wine. So, কি হৈছে, এই কথাটো
মানে অচবুলেও অনুভৱ কৰিছিলে যে ফলাৰে তেওঁক লগ কৰি বিশেষ সন্তুষ্ট হোৱা নাই। মানে তেওঁ কল্পনা কৰি আছিলে ধৰক বেলেগ ধৰণৰ, মানে চিক্ৰেট এজেণ্ট এনেকুৱা হ'ব, তেনেকুৱা তেওঁৰ মনৰ কল্পনাৰ জগতত চিক্ৰেট এজেণ্ট বেলেগ আছিলে। আৰু তেওঁ আহি বাস্তৱত যিজন চিক্ৰেট এজেণ্ট দেখিলে, তেওঁ তাৰ পৰা সম্পূৰ্ণ ডিসএপইণ্ট হৈছে বা অসন্তুষ্ট হৈছে। অৰ্থাৎ তেওঁ মনে তেওঁৰ মুখখন দেখি বুজিব পৰা হৈছে যে তেওঁ ভাবি অহাৰ দৰে নাপায়, তেওঁ অকণ অসন্তুষ্ট হৈছে। ফাউলাৰে কৈছে যে তোমাক হয়তো কোনোবাই কৈ পঠাইছে যে মই এজন চিক্ৰেট এজেণ্ট বা স্পাই, যি বিপদৰ সময়ত মানে বিপদৰ লগতে নিজৰ খেলা কৰি নিজৰ কামবিলাক কৰি থাকোঁ। আৰু তুমি মোক যিহেতু লগ পাব বিচাৰিছিলা, কাৰণ তুমি এজন ৰোমান্টিক যুৱ লেখক, হয়তো তুমি ৰহস্যময় কিবা কাহিনী লিখিবলৈ মোৰ ওচৰলৈ আহিছিলা। তুমি হয়তো ভাবিছিলা যে ৰহস্যময় কোনোবা মানুহ আহিব ৰাতি আৰু পিষ্টলৰ শব্দ হ'ব আৰু মদত কোনোবাই ড্ৰাগছ মিলাই দিব। Instead, you have spent a dull evening in a French music hall with a sloppy fat man who, instead of having messages slip into his hands by dark-eyed beauties, gets only a prosaic telephone call, making an appointment in his room. For you have been bored, this fat man chuckled to himself as he unlocked the door of his room and stood aside to let his frustrated guest enter. So কি হৈছে, কিন্তু যিহেতু তুমি তেনেকুৱা ধৰণৰ যেনেকুৱা কৰিছিলা, ঠিক তেনেকুৱা ধৰণৰ তুমি একো নাপায়, তুমি চাগে তাৰ সলনি এজন শকত মানুহৰ লগত এটা বৰিং মিউজিক হল, এটা ডাল ইভিনিং, মানে বৰ লগা এটা ইভিনিং তুমি বৰিং কটাইছাহি। কোনোবা হয়তো আন চিক্ৰেট এজেণ্ট হোৱা হ'লে হয়তো তোমাৰ কল্পনা পৃথিৱীখনত ধুনীয়া চকুৰ ছোৱালীৰ জৰিয়তে, ব্লেক আইড বিউটি, মানে ধুনীয়া চকুৰ কলা চকুৰ ছোৱালীৰ লগতে তোমাক কোনোবাই মেছেজ দিলেহেঁতেন বুলি তুমি ভাবিছা, নহয় জানো? তুমি কিন্তু কি হৈছে, ইয়াত মাত্ৰ এটা ফোন কল পাই মোক লগ কৰিবলৈ তুমি এপইণ্টমেণ্ট লৈ গুচি আহিলা। তুমি এইটো বৰ হৈছা, বিৰক্ত হৈছা, কিন্তু তাৰপিছত হাঁহি হাঁহি নিজৰ ৰুমৰ দুৱাৰখন তেওঁ খুলিলে আৰু ফাউলাৰক নিজৰ ৰুমৰ ভিতৰলৈ তেওঁ ৱেলকাম কৰিলে, অৰ্থাৎ সোমোৱাই আনিলে। You are disillusioned, Oswald told him, but take care, my young friends. Presently you will see a paper, a quite important paper for which several men and women have risked their lives. Come to me. Some day soon that paper may well affect the course of history. In that thought is drama. Is there not? So, কি হৈছে, তেওঁ কৈছে যে তোমাৰ মানে কি আৰু নিজৰ অলপ বেয়া লাগিছে চাগে, কিন্তু তথাপিও অকণমান আনন্দ কৰা মোৰ বন্ধু বুলি কৈছে। মানে এতিয়া অলপ তুমি এখন পেপাৰ দেখিবা, যিখনৰ কাৰণে বহুতো মানুহে তেওঁলোকৰ জীৱনটো ৰিস্ক লৈ পেলাইছে, আৰু সেই কাগজখন যথেষ্ট ইম্পৰ্টেণ্ট কাপোৰ আছে আচলতে। আৰু সেই পেপাৰখনেই মোৰলৈ আহি আছে আজি। খুব কম দিনৰ ভিতৰতে এই পেপাৰখনে বুৰঞ্জীত হয়তো গতিয়ে সলনি কৰি দিব পাৰে। সেই কথাটোকে বাৰু অকণমান নাটক বা উত্তেজনা সোমাই থকা যেন নাইনে বাৰু? As he spoke, Oswald closed the door behind him. Then he switched on the light. As the light came on, Fowler had his first authentic thrill of the day. For halfway across the room, a small automatic pistol in his hand stood a man. Oswald blinked a few times. Max, he whispered, you gave me quite a start. I thought you were in Berlin. What are you doing here in my room? So কি হৈছে, তাৰপিছত কথা কৈ তেওঁ ওচৰলৈ নিজৰ ৰুমৰ দুৱাৰখন বন্ধ কৰিলে। তাৰপিছত ৰুমটোৰ লাইটটো জ্বলাই দিলে। আৰু লাইটটো জ্বলাই দিয়াৰ লগে লগে কি হৈছে, তেওঁৰ জীৱনৰ মানে কি, তেওঁ সেই দিনটোৰ প্ৰথমটো থ্ৰিল অৰ্থাৎ উত্তেজনা অনুভৱ কৰিলে। কিয়নো তেওঁলোকে কি দেখিলে, তেওঁলোকে দেখিলে যে তেওঁলোকৰ পৰা অকণমান আঁতৰত এজন মানুহে হাতত এটা সৰু পিষ্টল, অট'মেটিক পিষ্টল লৈ পিনি তেওঁলোকক টুৱাই আছে। মানে ওচৰলৈ তেওঁক দেখি চকুৰ পতাটো দুবাৰমান টিপিয়ালে। তাৰপিছত ক'লে যে মেক্স, তুমিতো মোক ভয় খুৱাই দিলা,
কাৰণ মই ভাবিছিলোঁ তুমিতো বাৰ্লিনত আছা আৰু এতিয়া তুমি মোৰ ৰুমত কি কৰি আছা? Max was slender, a little less than tall, with features that suggested slightly the crafty, pointed countenance of a fox. There was about him, aside from the gun, nothing specially menacing. The report, he murmured, the report that is being brought to you tonight concerning some new missiles. I thought I would take it from you. It will be safer in my hands than in yours. So, এতিয়া কি হৈছে মেক্স মানুহজন আচলতে তেওঁ খুব ক্ষীণমিন আৰু খুব ওখ পাখৰো নহয় আৰু তেওঁক দেখিবলৈ টেঙৰ শিয়ালটোৰ দৰে লাগে মানে, কিন্তু ভয় লগা ধৰণৰ নহয়। তেওঁ কি কৈছে তেওঁ হাতত থকা বন্দুকটো দেখি খালি অকণমান ভয় লাগিব স্বাভাৱিকতে ন, হাতটোত পিষ্টলটো তেওঁ লোকৰ ফালে টোঁৱাই আছে, সেইটো কাৰণে ফাউলাৰে মনে মনে ভয় খাইছে। আৰু তেতিয়া ফাউলাৰ তোমাৰ মেক্সে কি কৈছে যে যে যিটো ৰিপৰ্ট তোমাৰ ওচৰলৈ আজি অহাৰ কথা, মানে অচুবলৈ কৈছে যে তোমাৰ ওচৰলৈ যিটো ৰিপৰ্ট আজি অহা কথা, মানে সেই ৰিপৰ্টটো কিছুমান মিছাইলৰ কথা কোৱা হৈছে আৰু সেই ৰিপৰ্টটো মানে কি হৈছে তোমাৰ পৰা মই লৈ যাবলৈ আহিছোঁ, কাৰণ সেই ৰিপৰ্টটো তোমাতকৈ মোৰ হাততে বেছি নিৰাপদে থাকিব। Oswald moved to an armchair and sat down heavily. I'm going to raise the devil with the management this time, and you can't bet on it, he said grimly. This is the second time in a month that somebody has got into my room through that nuisance of the balcony. Paolo's eyes went to the single window of the room. It was an ordinary window, against which now the night was pressing blackly. Balcony, Max said. What? With a raising inflections. No, a passkey. I didn't know about the balcony. It might have saved me some trouble had I known. So, কি হৈছে অচু বোলে এখন আৰ্ম চেয়াৰত তাৰ নিজৰ গাটো এৰি দিছে আৰু তেওঁ খং কৰি এইটো কথা কৈছে যে মই মেনেজমেণ্টৰ লগত পাতিবই লাগিব আৰু সেইটো কথা মই তোমালোকক লগত এটা চৰ্ত ৰাখিব পাৰোঁ, মানে চৰ্ত ৰাখিব পাৰা বা লাগিব পাৰা। তাৰপিছত কৈছে যে এইটো মাহৰ দ্বিতীয়বাৰৰ কাৰণে হৈছে যে এই বেলকনিখনৰ জৰিয়তে বেলেগ মানুহ আহি মোৰ ৰুমত সোমাইছেহি। ফাউলাৰে ঠিক একো বুজিব পৰা নাই, তেওঁ তাত এখন ছিংগল খিৰিকীহে দেখিছে আৰু এখন সাধাৰণ খিৰিকী আচলতে, আৰু সেইখিনি সময়ত কি হৈছে সন্ধিয়া সময়ত কি হৈছে সেই খিৰিকীখনেদি কি হৈছে আন্ধাৰ, সেই সৰু খিৰিকীখনে আন্ধাৰ নামি আহিছে, ভিতৰলৈ সোমাই আহিছে। মেক্সে তেতিয়া আচৰিত হৈছে যে বেলকনি, কোনখন বেলকনি? মইতো পাছকিয়েহে সোমাইছোঁ, অৰ্থাৎ ডুপ্লিকেট চাবি বনাইহে মই আচলতে ভিতৰলৈ সোমাই আহিছোঁ আৰু মইতো বেলকনিটোৰ কথা নাজানিছিলোঁৱে, আৰু যদিহে মই জানিলোহেঁতেন তেতিয়াহ'লে মোৰ বহুখিনি তেতিয়াহ'লে কষ্ট কমিয়ে গ'লহেঁতেন। It is not my balcony, Oswald said with extreme irritation. It belongs to the next apartment. He glanced explanatorily at Fowler. You see, he said, this room used to be a part of the large unit, and the next room, through that door there, used to be the living room. It had the balcony, which extends under my window now. You can get in onto it from the empty room 2 doors down, and somebody did last month. The management promised to block it off, but they have not. So, কি হৈছে অচু বোলে খঙতে উত্তৰ দিছে যে মানে ইৰিটেট হৈ গৈছে, মানে অতিষ্ঠ হৈ গৈছে, আৰু মানে অতিষ্ঠ হোৱাৰ নিচিনাকৈ তেওঁ কৈছে যে এইখন মোৰ বেলকনি নহয়, এই বেলকনিখন নেক্সট এপাৰ্টমেণ্টটোৰ হয়। তাৰপিছত ফাউলাৰলৈ চাই পিনি তেওঁ কৈছে, খঙতে কৈছে যে মানে আচলতে মোৰ এই ৰুমটো এটা ডাঙৰ ৰুমৰ পাৰ্টৰ লগত লাগি আছে আৰু সেই ৰুমটো এখন দৰ্জা আছিলে আৰু সেই দৰ্জাখনৰ সতেই মানে বেলকনিটো মানে লাগি আছিলে আৰু সেই বেলকনিখনে এতিয়া মোৰ খিৰিকীখনৰ তললৈকে আছে আৰু এই ৰুমটো মানে সোমাব পাৰি তলৰ দুটা মহলৰ তলত এটা ৰুম আছে আৰু তাৰ দুৱাৰখনেদি আহিলে এই ৰুমটোত ওলাবহি পাৰে।
And somebody did last month. The management promised to block it off, but they have not. আৰু কি হৈছে যোৱা মাহত সঁচাই কোনোবা এজন আহি মানে সোমাইছিলে যেতিয়া মোক এই হোটেলখনৰ মেনেজমেণ্টে কথা দিছিলে যে তেওঁলোকে এই ৰাস্তাটো বন্ধ কৰি দিব কিন্তু তেওঁলোকে তাক বন্ধ নকৰিলে Max glanced at Fowler, who was standing stiffly, not far from Osable, and waved the gun with a commanding gesture. Please sit down. He said, we have a wait of half an hour, I think. So, কি কৈছে তাৰপিছত মেক্সে ফাউলাৰলৈ চালে আৰু গানটো পইণ্ট কৰি ক'লে যে আপুনি বহক কিন্তু যিহেতু ফাউলাৰে জানো তেওঁৰ ফালে যেতিয়া বন্দুকটো টুৱাই থকা দেখিছে না ভয় খাইছে নহয় জানো আৰু গতিকে তেওঁ ভয় খাই কঁপিও থাকিব পৰা মানে ভয়ত তেওঁ ভয় হেৰি হৈ আছে তেতিয়া তেওঁ মেক্সে তেওঁলৈ চাই কৈছে যে মই আপোনাক একো নকৰোঁ আপুনি বহক আৰু লগতে কৈছে যে আমি নিশ্চয় আৰু আধা ঘণ্টামান সময় বহিব লাগিব যিহেতু সেই খবৰটো মানে বা সেই ৰিপৰ্টটো আহিবলৈ নিৰ্দিষ্ট এটা সময় দি থোৱা আছিল নহয় জানো 31 minutes, Osable said moodily. The appointment was for 12:30. I wish I knew how you learned about the report, Max. The little spy smiled evilly. And we wish we knew how your people got the report, but no harm has been done. I will get it back tonight. What is that? Who is at the door? So কি হৈছে Osable কৈছে যে 30 মিনিট নহয় 31 মিনিটছ মানে 31 মিনিটৰ মানে এপইণ্টমেণ্টটো বা সেই ৰিপৰ্টটো আহিব অৰ্থাৎ সেই সময়টো হৈছে 12:30 আৰু সেই 12:30 আহি পোৱা কথা আছে সেই ৰিপৰ্টটো আৰু কৈছে মই যদিহে জানিলোহেঁতেন তুমি এই ৰিপৰ্টটোৰ কথা কেনেকৈ গম পালা যে আজি মই এই ৰিপৰ্টটো পাম বুলি তেতিয়া মেক্সেও হাঁহিলে তাৰপিছত ক'লে আমিও যদি জানিলোহেঁতেন যে তুমি কেনেকৈ এই ৰিপৰ্টটো পালা তাততো কোনো অনিষ্ট হ'বলগীয়া নাই বাৰু আজি এনেও মানে তোমাৰ পৰা মই এই ৰিপৰ্টটোতো পামেই What is in the door? Fowler jumped at a sudden knocking at the door. Osable just smiled. That will be the police, he said. I thought that such an important paper as the one we are waiting for should have a little extra protection. I told them to check me on me to make sure everything was all right. So কি হৈছে হঠাতে দৰজাখনৰ নখ শুনি বা টুকৰ শুনি পিনি ফাউলাৰ মানে ভয়তে হচকিত হৈ পৰিলে আৰু অচবলে মুখত হাঁহি বিৰিঙিলে অচবিলে ক'লে যে সেয়া নিশ্চয় পুলিচ হ'ব আচলতে আমি যিখন ইম্পৰ্টেণ্ট পেপাৰৰ কাৰণে ৰৈ আছোঁ মই ভাবোঁ সেই পেপাৰখনৰ কাৰণে এক্সট্ৰা প্ৰটেকশ্যনৰ দৰকাৰ মই সেইকাৰণে পুলিচক আগতীয়াকৈ খবৰ দি ৰাখিছিলোঁ যে মাজে মাজে মোক চেক কৰি থাকিব যাতে সকলোবোৰ ঠিক আছে নে নাই তেওঁলোকে গম পায় Max beat his lips nervously. The knocking was repeated. What will you do now, Max? Oswald asked. If I do not answer the door, they will enter anyway. The door is unlocked, and they will not hesitate to shoot. So, কি হৈছে সেইকাৰণে মেক্সে তেতিয়া খঙতে তাৰ উটুটা মানে কামুৰি ধৰিলে আৰু অচবলে মেক্সক সুধিলে যে তুমি এতিয়া কি কৰিবা মই যদি দুৱাৰখন খুলি নিদিওঁ তেওঁলোকে নিশ্চয় দুৱাৰখন ঠেলি সোমাই আহিব আৰু যিহেতু মই দুৱাৰখন লক লগোৱা নাই আৰু তেওঁলোকে তোমাক দেখি হয়তো গুলিয়াই দিবলৈ অকণো কুণ্ঠাবোধ নকৰিব Max's face was black with anger as he backed swiftly towards the window. He swung a leg over the sill. Send them away, he warned. I will wait on the balcony. Send them away or I will shoot and take my chances. The knocking at the door became louder and a voice was raised. Mr. Oswald, Mr. Oswald? So কি হৈছে মেক্সৰ মুখখন খঙতে কলা পৰি গ'ল তাৰপিছত তেওঁ পটাপট গৈ খিৰিকীখনৰ কাষত থিয় হ'ল
তাৰপিছত খিৰিকীখনেদি এটা ভৰি পাৰ কৰিলে আৰু তাৰপিছত সিহঁতে তেওঁলোকক ৱাৰ্ণিং কৰি দিলে যে মানে পুলিচখিনিক এতিয়াই পঠিয়াই দিয়া আৰু মই বেলকনিতে তোমালোকৰ মানে অকণমান সময় ৰ'ম। তেওঁলোকক সোনকালে পঠাই দিয়া, নহ'লে মই বেলকনিৰ পৰা তোমালোকক কি হৈছে শ্বট কৰি দিম দুইজনকে, এনেকৈ বুলি কৈছে। আৰু সেইখিনি মতে কৈছে দৰ্জাৰ নকিংটো বাঢ়ি গ'ল, অৰ্থাৎ দৰ্জাৰ টুকৰটো শব্দটো বাঢ়ি গ'ল আৰু সিফালৰ পৰা এটা শব্দ শুনা গ'ল, মিষ্টাৰ অ'চুবল, মিষ্টাৰ অ'চুবল। Keeping his body twisted off, that his gun still covered the fat man and his guest. The man at the window grasped the frame with his free hand to support himself. Then he swung his other leg up and over the window sill. The doorknob turned swiftly. Max pushed with his left hand to free himself from the sill and dropped to the balcony. And then, as he dropped, he screamed once shrilly. So কি হ'ল, যিহেতু দৰ্জাখনৰ নকিঙৰ শব্দ বাঢ়ি গ'ল হয়নে, আৰু সিফালৰ পৰা শুনা গ'ল যে মিষ্টাৰ অ'চুবল বুলি যেতিয়া চিঞৰটো শুনিলে, তেওঁ গাটো হাওলাই খিৰিকীখনেদি বাহিৰলৈ যাবলৈ চেষ্টা কৰিলে। আৰু তেওঁ কিন্তু বন্দুকটো সেই মানুহ দুজনৰ ফালে মানে অ'চুবল আৰু ফলৰ ফালে টুৱাই থাকিলে। তাৰপিছত তেওঁ আনটো ভৰিও খিৰিকীখনৰ ফালেদি পাৰ কৰি দিলে। যেতিয়াই দৰ্জাত হুকটো পৰিবলৈ ধৰিছিলে, তাৰপাছতে কি মেক্সে নিজৰ বাওঁ হাতখনো ফ্ৰী কৰি দিলে যাতে তেওঁ বেলকনিলৈ নামি পৰিব পাৰে। আৰু তাৰপাছতে মেক্সে পৰি গ'ল। মাথো এটা চিঞৰহে শুনিবলৈ পোৱা গ'ল, বিকট এটা চিঞৰহে শুনিবলৈ পোৱা গ'ল, শ্ৰীল এটাহে শুনিবলৈ পোৱা গ'ল। তাৰ পাছতে কি হ'ল, the door opened and a waiter stood there with a tray, a bottle and 2 glasses. There is a drink you ordered for when you return, he said, that and set the tray on the table. Deftly uncorked the bottle and left the room. So কি হৈছে, তাৰপিছতে দৰ্জাখন যিহেতু খোল খালে, দৰ্জাখনৰ পিছত কোন আহিছিল জানানে, এজন ৱেইটাৰ আহিছে আৰু তেওঁৰ হাতত কি আছে, এখন ট্ৰে আছে আৰু তাতে এটা বটল আৰু 2টা গ্লাছ লৈ আহিছে। White-faced Fowler stared after him, but he screamed, "The police? There were no police or civil size, only Henry, whom I was expecting." "But won't that man out of the balcony?" Fowler began. "No," said Oswald. He won't return. You see, my young friend, there's no balcony. So কি হৈছে, ৱেইটাৰজনে ক'লে যে আপুনি সোমাই আহোঁতে যে মোক ড্ৰিংকটোৰ লগত অৰ্ডাৰ দি আহিছিলে, মই সেইটোকে লৈ আহিছোঁ। তাৰপিছত তেওঁ ট্ৰেখন আনি তেওঁলোকৰ টেবুলত থ'লেহি আৰু বটলৰ মুখখন খুলি দি তেওঁ ৰুমৰ পৰা ওলাই গ'লগৈ। ফ'লাৰে তেতিয়ালৈকে এফালে একো বুজি পোৱা নাছিলে আৰু কি হৈছে, তেওঁ মুখখন বগাহে পৰি গৈছিলে, মানে কি হৈছে একো ধৰিবই পৰা নাছিলে। তেওঁ লাগি চাই আছিলে। তাৰপিছত তেওঁৰ মুখত কথাবোৰ মানে ক'ব বিচাৰিছে, কিন্তু লাগি ধৰিছে। তেওঁ কৈছে যে পুলিচ অহাৰ কথাটো আছিলে। অচুবলে ৰিলেক্স হৈ উত্তৰ দিছে যে কোনো পুলিচ মানে অহা নাই বা কোনো অহা কথা নাছিলে, অকল হেনৰীহে আহিছে, যাক মই, আৰু এই কথাটো মই জানো কাৰণ মই তালৈ বাট চাই আছিলোঁ। তেতিয়া মানে ফলৰ ক'লে, কিন্তু বেলকনি কথাটো, আৰু বেলকনিত থকাটো মানুহজনেতো এতিয়া কি কৰিব এতিয়া। তেতিয়া অচুবলে কৈছিলে, নাই সি আৰু উভতি নাহে, তাত কোনো বেলকনিয়ে নাই। অৰ্থাৎ তেওঁ সেই 6 মহলাৰ খিৰিকীৰ পৰা বাহিৰ ওলাই বেলকনি বুলি তলত পৰিলেগৈ। ইয়াৰ পৰা আমি এইটো নিশ্চয় ক'ব পাৰোঁ যে অচুবল এজন স্মাৰ্ট আৰু ইণ্টেলিজেণ্ট এজেণ্ট, নহয় জানো, যিকি নেকি চিটুৱেশ্যনবোৰ সুন্দৰকৈ নিজৰ কণ্ট্ৰল কৰি ল'ব পাৰিলে। আৰু এইটো এজন চিক্ৰেট এজেণ্টৰ আচলতে কেপাচিটি, টেকনিক্স, টেলেণ্টছ বা কি বুলি কোৱা, দক্ষতা, সকলোবিলাকে গুণ মানে আচলতে অচুবলৰ মাজত আছে। আৰু সেইটোকে বিচাৰি আহিছিলে, এটা কাহিনী পটভূমি বিচাৰি আহিছিলে ফলাৰে, যিটো নেকি কিন্তু তেওঁ ভয়ো খাইছিলে, নহয় জানো, কাৰণ বাস্তৱত তেওঁ দেখিছিলে যে পৰিস্থিতিটো কেনেকৈ হেণ্ডেল হ'ব তেওঁ বুজি পোৱা নাছিলে।
কাৰণ জীৱনৰ পিষ্টলৰ আকৌ সন্মুখত যেতিয়া আছিল তেওঁ হয়তো ভাবিছিলে যে মই হয়তো আজি ময়ো মানুহজনৰ লগত মৰিব লাগিব এনেকৈ ভাবিছিলে কিন্তু যিহেতু অচেবল এজন চিক্ৰেট এজেণ্ট যি টেলেণ্টেড যি ইণ্টেলিজেণ্ট যি বুদ্ধিৰে সকলো সমস্যা সমাধান কৰিব পাৰে তেওঁ খন্তেক সময় বহি আৰ্মচেয়াৰখনতে বহি এটা চিন্তা কৰি এটা বুদ্ধি উলিয়াই তেওঁৰ যি প্ৰতিদ্বন্দ্বী আছিলে তেওঁক ইমান ধুনীয়াকৈ আঁতৰাই পঠিয়ালে যে মানে তেওঁৰ বাটৰ কাটা মানে কাঁইটো ইমান ধুনীয়াকৈ আঁতৰাই পঠিয়ালে যে তাৰ পৰা আমি নিশ্চয়কৈ ক'ব পাৰোঁ যে অচেবল এজন চিক্ৰেট এজেণ্ট প্ৰকৃততে এজন ইণ্টেলিজেণ্ট বা বুদ্ধিমান চিক্ৰেট এজেণ্ট বা গোপন এজেণ্ট চ' মিডনাইট ভিজিটাৰ্ছ তেতিয়াহ'লে আমি গম পালোঁ যে মিডনাইটত বা মাজৰাতি কোনে ভিজিট কৰিবলৈ আহিছিলে এজন মেক্স নামৰ এজন স্পাই যি নেকি অচেবল নামৰ চিক্ৰেট এজেণ্টজনৰ পৰা সকলোবিলাক বস্তু লৈ যাবলৈ আহিছিলে নহয় জানো তেওঁ কষ্ট কৰি গোটোৱা বা ৰিপৰ্টবোৰ মিছাইল সম্বন্ধে বিভিন্ন ৰিপৰ্ট তেওঁ যি চিক্ৰেট মানে গোটাই আনিছিলে তাকে তেওঁ লৈ যাবলৈ আহিছিলে আৰু এইটো কথা সেই যে ৰিপৰ্টটো ইমানেই দৰকাৰী আছিলে যে হয়তো সি বহুত মানুহৰ জীৱনলৈ বহুত ৰিস্ক কৰি সেয়াই আনিব পাৰে বা হয়তো কোনোবা এটা বুৰঞ্জী সৃষ্টি কৰিবও পাৰিলেহেঁতেন আৰু সেইকাৰণে কি হৈছে তাক নিবৰ কাৰণে মাজৰাতি মেক্স নামৰ সেই চিক্ৰেট এজেণ্টজন অচেবলৰ ৰুমলৈ আহি তেওঁলোকৰ পৰা সেই ৰিপৰ্টটো লৈ যাব বিচাৰিছিলে আৰু এই পাঠটোৰ নাম মিডনাইট ভিজিটাৰ্ছ বুলি নামাকৰণ কৰিছে চ' তোমালোকে বোধ কৰোঁ বুজিবলৈ অসুবিধা নহৈছে পাঠটো নহয় জানো তোমালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ